বেয়া নাপাব দেই মোর চতুর্থ মূল কথাটো হইছে এনআরসি এনআরসিক মই সাপোর্ট কৰো না হেই বড় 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 কারণ এনআরসি এটা পয়েন্ট আছে এনআরসি পয়েন্ট কবলে দে সবে কবলে আৰু মোর আধৰুৱা এনআরসি পয়েন্ট বড় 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 রাইজ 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 আপোনালোকে না ভাবিব যে মই ভাষণ দিবলে উত্তৰ হৈ আছো টিভি টক শ্বত মই প্ৰায় কথা কওঁ আজি সাক্ষাৎ কম বুলি আহিছোঁ কিন্তু কিন্তু বৃহৎ সভাটো নহ'লে স্বয়ং আহ্বায়কজনক পলাই ভাত আচলতে আচলতে মই ৰাজহুৱা সভালৈ নাযাওঁৱেই যোৱা মানে ফটা ঢোলৰ চে শুনি থকা হেৰৌ তই ফটা ঢোল ঘোপাইছহে কোনো তাইৰ পৰা শুনিছে নে নাই অ' নাই সেইটো খিয়াল কৰিবলৈ সময় নাই আজি আজি চৰকাৰৰ প্ৰতিশ্ৰুতিৰ বানপানীত জনগণে হাবুডুবু কৰি আছে কক বকাই আছে ইফালে ইফালে লাখ টকীয়া ড্ৰেছ পিন্ধি লাখ টকীয়া জোতা পিন্ধি সৰ্বহাৰাৰ কথা কয় সৰ্বহাৰাৰ মুক্তিৰ গান গায় নাটক কৰে সমাজ সেৱা কৰে এইবোৰ এইবোৰ ৰাইজে দেখি আছে হেৰি হেৰি ভক ময়ো কষ্ট কৰি সকলোৰে ৰসগ্ৰাহী বাকন শুনিছোঁ মোৰখিনি শুনক অঁ যিখিনি বুজি নাপায় সেইখিনি আপুনি টক শ্ব'ত পাই যাব নিৰ্দিষ্ট সময়ত যি টক শ্ব' চাবলৈ নাপায় ইউটিউবত পাই যাব ভক ভক কথা হ'ল ৰাইজ আজি আমি এই অনাকাংক্ষিত পৰিস্থিতিত পৰি যিবোৰ কথা বলকি আছোঁ সেইবোৰ কিন্তু তৰ্ক প্ৰতিযোগিতাৰ অংশ বিশেষ নহয় তৰ্ক প্ৰতিযোগিতা নহয় বাবে চকুৰে দেখি থকা ভুলবোৰ কৈ নিদিলে দুখে চব প্ৰথম কথা প্ৰথম কথা সমাজত কথা ক'বলৈ যাওঁতে প্ৰতিটো শব্দ প্ৰতিটো বাক্য গাঁথনি শুদ্ধ হোৱাটো বাঞ্চনীয় য'ত শব্দই ভুল বাক্য প্ৰহাৰেই ভুল তেওঁৰ পৰা সমাজৰ কিবা উন্নতি হ'ব সেইটো সেইটো জনা গৈছে দিনে ৰাতিয়ে জাতীয়তাবাদৰ কথা কৈ অৰ্ধজীৱন পাঠ পাঠ কৰা বহুবলকী নেতাই যেতিয়া একে ৰাতিতে ৰাজনৈতিক নেতা হৈ পৰে তেওঁৰ পৰা সমাজৰ কিবা উন্নতি হ'ব দেশৰ উন্নতি হ'ব সেইটো সেইটো জনা গৈছে সেইটো বহুবাৰ প্ৰমাণ হৈ গৈছে এইবিলাক ৰাইজে দেখি আছে এইবিলাক ৰাইজে শুনি আছে যেতিয়া ৰাজনৈতিক নেতাই ভাষণ দিবলৈ যায় তেতিয়া তেওঁ কি ভাষণ দিয়ে সেইটো তেওঁ চাব লাগে লাভ বা নোহোৱা কিছুমান কথা কয় আপোনালোকে চাওক ৰাইজ ৰাষ্ট্ৰীয় কোম্পানীবোৰে আমাৰ ৰাইজত যেতিয়া কোম্পানীৰ কাম কৰিবলৈ আহে বৃহৎ উদ্যোগৰ কাম কৰিবলৈ আহে তেতিয়া কিছুমান জাতীয়তাবাদী স্বাৰ্থপৰ থলুৱা নেতাই থলুৱা নিযুক্তিৰ স্বাৰ্থত কিমান যে অনশন ধৰ্মঘট বিক্ষোভ প্ৰদৰ্শন কৰে সেয়া ঠিকনা নাই অঁ মই এইটো ক'বলৈ যোৱা নাই যে তেওঁ বিক্ষোভ কৰাটো বেয়া কথা প্ৰতিবাদ কৰাটো বেয়া কথা কিন্তু এটা সময়ত যে সেই প্ৰতিবাদ সেই তেওঁৰ সেই এইটো কি কয় কি কয় কি কয় অঁ তেওঁৰ বিক্ষোভ যে ভিজা মেকুৰী হৈ যায় নিশ্চুপ হৈ যায় এইটো কিন্তু ৰাইজে খিয়াল ৰাখে কথা হ'ল নিশ্চুপ হৈ যায় কিয় অঁ ইয়াত মানে এখন অদৃশ্য শক্তিৰ হাত লুকাই থাকে যিখন হাতেৰে নেতাৰ পকেটত শকত ধনৰ টোপোলা ভৰাই দিয়ে নাইবা তেওঁৰ বায়েক ভায়েক ভনীয়েকৰ নামত ডাঙৰ ডাঙৰ চাকৰি হৈ যায় অথবা সেই স্বাৰ্থপৰ নেতাৰ নামত ডাঙৰ ডাঙৰ হোটেল গাড়ী বাগান হৈ পৰে অথবা তেওঁৰ ৰাজনৈতিক পৰিৱেশৰ বাট সুচল হৈ পৰে এইবোৰ আমি দেখি আহিছোঁ আমি থাকি আহিছোঁ আমি শিকি আহিছোঁ এইবোৰ জনা কথা এইবোৰ সঁচা কথা এইখন বিধানসভা বা লোকসভাৰ মজিয়া নহয় যে চকী দঙা দঙি কৰি কাজিয়া কৰিবলৈ উদ্যত হ'ব বা ঢকিয়াই ঢকিয়াই টেবুল মেজ দুফাল কৰিব পূৰ্বৰ বক্তাই কৈ গৈছে এইখন মহামিলনৰ থলী আন্তৰিক মিলনথলী জ্ঞানীজনৰ পৰা জ্ঞান আহৰণৰ থলী শুনি যাওক আৰু পাহৰি যাম বুলি ভবা কথাবিলাক নোট কৰি যাওক অঁ অৱশ্যে নোট নকৰিলেও আপোনালোকে ইউটিউবত পাবই মাত্ৰ আপোনালোকে চাছপেক্ট কৰি ল'লে হ'ল এই হাঁহি
এই হাহি এই ইতিকিনে অসমীয়া সমাজখনক পিছুৱাই লৈ গৈছে। আৰে সাসপেক্ট কৰিবলৈ কোৱাটো কিবা ভুল? মোৰ ডাঙৰ ল'ৰাটো কৈছিল চাবস্ক্ৰাইব চাবস্ক্ৰাইব স্লিপ অফ টাং মানে জিভাৰ পিছত এই শব্দটো এই শব্দটো পুনৰ ল'ব নোৱাৰে নে বিতজ্ঞসকলে? আরে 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 আপনাদের হয়েছে কি আপনাদের আপনারা কি করে এইদরে মোক ঘেরাও করব বিচারিছে? মই চিড়িয়াখানার গয়ালত থাকা সিংহ নহয় যে আপনাদের মোক জুপি জুপি জুমি জুমি চাব। বহ অনুগ্রহ করে এখন গ্রহণ কর। আসলে উপায় নাই, এয়া এয়া আমার জাতিগত সমস্যা। এইটো কথাও ঠিক যে মই ভাষণ দিওঁতে বহু জায়গাত বহু জায়গাত এইদরে মোক ঘেরাও করে ধরেছে, কিন্তু কিন্তু আক্রোশর বলি হয় নহয় মোর ভাষণত পরম আপ্লুত হয় পিছে পিছে আজি ভাষণের মুচনেই বেলেগ সিঙ্গার মানে গায়ক গায়কর দরে ওর পরা তোলে তোর পরা তোলে তার পিছত দ্বন্দ্ব। হেরি হেরি কবলে পাব মোর বক্তব্য আরম্ভ করবলে সুবিধা দিয়ক। আহিছো যেতিয়া সকলো পক্ষকে বুঝিব পরাকৈ ভাষণ রাখি যাতে সকলে বুঝে। কান খজুয়াই চলাই কিন্তু কানত ঠিলাই দিলে দুঃখ লাগিব। আপনার সকলে জানে যে মূল তেতুর ভলিউম এনেই কম। এই জয়দীপ বৰুৱা বহুবল কি নহয় শ্রদ্ধার শ্রদ্ধার মঞ্চত মূল সত্য উপবিষ্ট বিভিন্ন বিভাগের বিষয়ববীয়া নেতা বক্তাসকল আজি এই মধুর বেলা সুমধুর ক্ষণত উপস্থিত রাইজ জয় জয়তে অধমর কলিপাত গ্রহণ করব। পরিচয় জ্ঞাপক অনুষ্ঠানের কার্যসূচী নহল যদিও মই মূল পরিচয় দিয়াটো উচিত বলে ভাবো। অবশ্যই টিভি টক শোত আপনাদের মোক দেখিয়ে থাকে যেতিয়া যে কি নহক মই শ্রী জয়দীপ বৰুৱা বিশিষ্ট বুদ্ধিজীবী বলে রাইজে কলেও সেইলৈ মই আকৌ গৌরব নকরো দেই। কিন্তু এটা কথা ঠিক যে মই সুতর বিপরীতে যাওয়া ব্যক্তি যে চির প্রবাহিনী শান্তির নিজরা হয়ে বই থাকিব যেন তার পক্ষত থাকি মই ভাল পাওঁ। সাধারণ বহু জনতায় সরকারের পদক্ষেপবোৰ ভবিষ্যৎ ফল চিন্তা নকরে, সেইবোৰ মই মগজত সুমাই দিই। আবেদর ধৌ কিছুমান খল নায়কে বেয়াটোকে ভাল বলে চলাহী কথাৰে ৰাইজক ফুলাই রং চায়, সেয়া মই সকিয়াই দিওঁ। সেই জাতিদ্রোহীপুরের দৃষ্টিত মই হলো জাতিদ্রোহী। সেই ক্ষমতা লিপ্তসকলের কৃপাত বহু কেজন তলতিয়া চোয়া চালিকে নেতায় মোক বিভিন্ন উপাধিরে বিকশিত করেছে। ভন্দ দেশপ্রেমিক, টকার বাবে বিক্রি যাওয়া বাঘা বাঘা আন্দোলনের নেতা, লুতুরা পলিটিশিয়ান, গামোচা বুটলি ফুরা ভন্দ সমাজ সেবক, কাকো মই সুখেরে নিলো সুখেরে নেরু নাটকের জড়িয়ে সমাজ সংস্কার করবলে যাওয়া ভন্দ সংস্কারক, যে উপায় মুখেরে কয় এটা পেটেরে করে এটা পেটত আছে এটা হাতে লিখে এটা সেই উপায় কি মই সুখেরে নি? নৃত্য নাট্য কলার পূজারীজন বলে ভগবানের হাঁহি উঠে এইবর কথা শুনি। এতিয়া মূল কথা শুনি যার গা ফরফরাই গেছে জানিব রাইজ সেইজনের গাটো চেকা আছে। তেও ন্যস্ত স্বার্থ সিদ্ধির বাবে সংস্কৃতি করেছে, বিশ্বাস কর রাইজ এইবর হাই হাই উড়াই দিয়ার কথা নহয়। কিছুমান গায়কে যে তেতুর গুড়িলৈকে খায় লাং খায় পড়ে থাকে সেইসব গায়কত কি সমাজে ফলো করব অনুসরণ করব? মই জানো মূল পয়েন্টস কাটিবলৈ কারো রাস্তা নাই। অবশ্যই মৌন হয়ে মূল ভাল লগা কথাবোর একান্ত মানে শুনার বাবে সকলকে ধন্যবাদ। মৌনতা মৌনে না সন্মতি লক্ষণম ইয়ে প্রতিবাদী কণ্ঠস্বর বা প্রতিবাদর গজানি মই বেয়া পোৱা নাই। প্রতিবাদ স্বয়ং মই করার কথা। মূল প্রতিবাদ হল এতিয়ালৈকে সভাকক্ষত এক গ্লাস পানি আর একাপ চাহর যোগান ধরা হওয়া নাই কিয়? সেই কারণে
সেইকাৰণে মই চিঞৰি চিঞৰি কওঁ মানুহ শিক্ষিত হ'লেই নহ'ব জ্ঞানী হ'ব লাগিব অঁ শিক্ষিত বুলি কওঁতে আকৌ শিক্ষকসকলৰ কথা আহিব দেই আমি আমি দেখিবলৈ পাইছোঁ যেতিয়াই তেতিয়াই যিকোনো ক্ষেত্ৰত শিক্ষকসকলক চৰকাৰে বন্দী কৰি ৰাখিছে স্কুল কলেজত পাঞ্চিং মেচিন লগাব আনহাতে আনহাতে এন আৰ চি লোকপিয়ল নিৰ্বাচন এইবোৰতো লগাব তাৰপিছত তাৰপিছত পাতে গুণোৎসৱ অ' গুণী শিক্ষকসকলক বাহিৰা কামত লগাব ইফালে আকৌ গুণগত শিক্ষাত উঠি পৰি লাগিব চৰকাৰী কলেজ চৰকাৰী স্কুলৰ গাতে গা লগাই প্ৰাইভেট কলেজ প্ৰাইভেট স্কুলত হুৰা হুৰে পাৰ্মিশ্যন দিব ইফালে আকৌ চিঞৰে চৰকাৰী কলেজত চৰকাৰী স্কুলত পঢ়াব লাগে এজন এজন অধ্যাপকে এজন অধ্যাপকে কমেও দহটা দহটা বিষয়ৰ দায়িত্ব ল'ব লাগে ৰিজাল্ট শ্বীট বনোৱা সেমিনার করা রিপোর্ট কার্ড দিয়া ফিল্ড স্টাডি করা আর আর কত যে কি তারপিছতো ইয়ার মাজতে কিন্তু এসাম সুবিধাবাদী অধ্যাপক আছে সেই অধ্যাপক সকলের কথা মই আজি এই সভাতে এফালৰ পৰা বখানি তাত কিন্তু কোনেও মোক বেয়া পাই লাভ নাই কিয়নো মই কাকো সুখেৰে নেৰো বুলি সকলে জানে আৰু সুখেৰে নেৰো বাবে মোৰ চলত কাম নাই নালাগে টক শ্ব'টো চাবলৈ বাধ্য ইউটিউব ইউটিউব খুলি দিবতো মোৰ ডাঙৰ তাৰপিছত তাৰপিছত চাব ৰাইজ তাৰপিছত এই জয়দীপ বৰুৱাই হেৰি এখন গহীন সভা চলি থকা অৱস্থাত শিশুৰ দৰে এইদৰে ফু ফুৱাই ইফালে ইফালে কৈ যাব বিচাৰিছে ক'বলৈ পাব আপোনালোক সকলো সকলোৱে ক'বলৈ পাব আজি আজি প্ৰথম আজি প্ৰথমবাৰৰ বাবে মোৰ ভাষণৰ ওপৰত অৰ্থাৎ মোক বাকৰুদ্ধ কৰিবলৈ ইংগিত দিয়া হৈছে কিন্তু কিন্তু ধৈৰ্যৰো একোটা সীমা থাকে চেঙেলী মাছৰ লগত শিশুৰ লগত কাক তুলনা কৰা হৈছে মোক ক'বলগীয়া আছে অম্লান দত্তৰ চৰিত্ৰ সকলোৱে জানে মই ধৈৰ্যশীল বিপ্লৱী নহয় যে সকলোবোৰ তিতাকে হজম কৰি যাম মই আন্দোলনকাৰী দেশৰ ৰাইজে মোক আন্দোলন দত্ত বুলিও জানে সন্মুখ সমৰত গণতান্ত্ৰিক পদ্ধতিৰে অহিংসা নীতিৰে বুকু পাতি দিয়াৰ সাহস এই অম্লান দত্তৰ আছে বাক্যবাদৰ একোটা পৰ্যায় থাকে মুখত যি আহে তাকে বলে কি ক'লে হ'ব নেকি শুনাসকলে শুনিছেনে নাই শুনোতাজনে গুৰুত্ব দিছেনে নাই তাক অনুধাৱন কৰিব নোৱাৰিলে পথৰ মগজুৰ বক্তাসকলেও ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিব নোৱাৰে বেয়া নাপাব একদম বেয়া নাপাব এইখন ভাষণৰ প্ৰতিযোগিতা নহয় ৰচনা গোৱাৰ প্ৰতিযোগিতাও নহয় আৰু গালি পৰাৰ প্ৰতিযোগিতাও নহয় সেয়েহে টিভিৰ টকশ্ব'ৰ দৰে কাজিয়াৰ পুৰিৰে বিতৰ্কলৈ যাব নালাগে নাটক এখন কৰিলে যদি নাটকখন বেয়া হয় বা কোনোবাই বুজি নাপায় কোনোবাই গান গাই গাই ৰাইজক মুহিব খুজিলে যদি মুহিব নোৱাৰে তেতিয়া ৰাইজে কথা পাতিবলৈ আৰম্ভ কৰি দিয়ে আৰু কোনোবাই চাহ তামোল খাবলৈ বাহিৰলৈ ওলাই যায় তদ্ৰূপ তদ্ৰূপ ভাষণত যেতিয়া মানুহৰ মন নবহে বা বিৰক্তি লাগে নাই নাই আপোনালোকে বেয়া পাই লাভ নাই আপোনালোকে ভাল ভাল ভাষণ দিছোঁ বুলি স্বপক্ষ সমৰ্থন কৰিছে প্ৰত্যক্ষভাৱেই হওক বা পৰোক্ষভাৱেই হওক কোনে কাক গাজত লগাই কথা কৈছে সেইটো সকলোৱে বুজি উঠিছে কি শুনিবা অকালপক্ক কিছুমানৰ অপগন্ধ কিছুমানৰ বৰ বৰ কথা এই মুখাক আন্দোলন কৰিবলৈ দেশৰ ৰাইজে ঠিকা দিছে নেকি যেন একেবাৰে নাটকৰহে সংলাপ আৰে সৎপথে চলা ফিৰা কৰি সৎপথে চলা ফিৰা কৰি পৰিয়ালৰ সৈতে ৰঙীন টিভি চাই চাই তামাচা কৰি থাকিলে দুৰ্নীতি নিবাৰণ হ'ব নেকি নে দেশৰ প্ৰতি অহা ভাবুকিৰ প্ৰশমন হ'ব কোনোবা ৰাজনৈতিক নেতাই কোনোবা আন্দোলনকাৰীয়ে টকাৰ লোভত চাকৰিৰ লোভত ভুল গৈ ৰাইজক ঠগিলেই সকলো নেতা সকলো আন্দোলনকাৰী দোষী হ'ব আন্দোলনৰ ফলাফলটো কিন্তু ভোগ কৰিবলৈ ভাল কিন্তু আন্দোলন বেয়া আৰে আন্দোলন নকৰাকৈ দেশ স্বাধীন হৈছিল নেকি তেতিয়াও যি মুখাই সুবিধাবাদী চৰিত্ৰৰ আচৰণ কৰিছিল এতিয়াও সিহঁতৰে কোনো কোনোৱে সুবিধাই বিচাৰি ফুৰে আৰু এনেদৰে আমাৰ সমাজত সুবিধাবাদীৰ চৰিত্ৰবোৰ বাঢ়ি গৈ আছে নিজৰ ভাতৰ নিজৰ ভোগৰ নিজৰ ভাগৰ ভাত মুঠি যদি কোনোবাই কাঢ়ি নিয়ে তেনেহ'লে আন্দোলন লাগে নিজৰ বাই ভনীক কোনোবাই হত্যা লুণ্ঠন ধৰ্ষণ কৰিলে আন্দোলন লাগে
কিন্তু ব্যক্তি স্বার্থ সিদ্ধি নোহার উদ্দেশ্য আন্দোলন বিচারিলে আন্দোলন বেয়া। পৃথিবীর কোনটো আন্দোলনত এত ভুল নোহোৱাকৈ এটাও ভুল সিদ্ধান্ত নোহোৱাকৈ অর্থাৎ রণনীতি ভুল নোহোৱাকৈ পরিচালিত হয়েছিল? বুরঞ্জীর জ্ঞান নথকাকৈ নুজ পহি ডিগ্রি লৈ চাকরি করে বা সোণৰ চামুচ মুখত লৈ জন্মগ্রহণ করা সকলে আন্দোলন নালাগে বলে কোৱাটো ভাল। কিন্তু ইতিহাসৰ জ্ঞান থকা সকলেও যে চৰকাৰৰ হঠকাৰী সিদ্ধান্তত মৌন হৈ থাকে কিয়, আৰু তাৰে কিছুমানে পদলেহন কৰে কিয়? আন্দোলন চলিবই কাৰণ কেঁচুৱাই কান্দিলেহে কল পায়, আৰু এই কথা বাৰে বাৰে প্ৰমাণিত হৈ আহিছে। আৰু এই মুহূৰ্তৰ পৰাই মই মোৰ পৰৱৰ্তী আন্দোলন ঘোষণা কৰিলোঁ। আজিৰ সভালৈ ফোনযোগে মাতি আনি চৰম অপমানিত কৰা আহ্বায়কজনক যেতিয়ালৈকে এই সভাত উপস্থিত হোৱাব নোৱাৰো তেতিয়ালৈকে মই মোৰ আন্দোলন আৰম্ভ কৰিম। মই কোনো ৰাজনৈতিক নেতা নহয় বা কোনো ৰাজনৈতিক নেতাৰ সমৰ্থক নহয়, বুদ্ধিজীৱী নহয়, সমাজ সেৱকো নহয়, যে কোনোবাই আশ্বাস দিলেই মই মোৰ আন্দোলন বন্ধ কৰিম। অৱশ্যে সামান্য কথাটোত মই অসম্বন্ধ নিদিওঁ। কোনোবা ৰাজনীতিকৰ মতে মোৰ মূৰত গোবৰ আছে বাবেই মোৰ মগজু উৰ্বৰ, আৰু উৰ্বৰ মস্তিষ্কই খেয়াল ৰাখিছো অসম্বন্ধত, অযুক্তিযুক্ত অসম্বন্ধৰ কথা কৈছো। এই অসম্বন্ধত কোন কোন ভদ্ৰলোকে কি কি কামত ব্যস্ত হৈ থাকে এইবোৰ আমাৰ জনা আছে। নাটক নৃত্য গীতৰ শিল্পীসকলে, মই কিছুমানৰ কথা কৈছো, নাটক নৃত্য গীতৰ শিল্পীসকলে অসম্বন্ধ পালে দিনজোৰা খৰা দিয়ে, অদৰকাৰী আন্দোলনততো নাযায়ে, গতিকে দৰকাৰী আন্দোলনততো নৈতিক সমৰ্থন দিব নাজানে। আমি সকলে মনত ৰখা উচিত যে বিষ্ণুপ্ৰসাদ ৰাভা, জ্যোতিপ্ৰসাদ আগৰৱালাকে ধৰি বহু হাজাৰ হাজাৰ দেশৰ নাট্যকাৰে দেশৰ স্বাৰ্থত সমাজৰ স্বাৰ্থত আন্দোলন কৰি জেল ভাত খাইছিল। কিন্তু আজিকালি কেইজন নাট্যকাৰ পৰিচালকে দেশৰ হকে কাম কৰি সমাজৰ হকে কাম কৰি জেল ভাত খাইছে? বুকু ফিন্দাই থকা সাহিত্যিক সমাজ সেৱকৰ কথা বাদেই দিলো। মই পুনৰ কৈছো আজি নাটকে সমাজত কিবা পৰিৱৰ্তন আনিব পাৰিছেনে? দেশৰ এচাম নাট্যকৰ্মীৰ মাজত আকৌ একতাও দেখা নাযায়, একতা আছে চৰকাৰী সা সুবিধা নোপোৱাৰ প্ৰতিবাদত, যেনেকৈ মন্ত্ৰী বিধায়কৰ দৰমহা বঢ়াবলৈ শাসক বিৰোধী সকলো এক হৈ যায়, প্ৰায়বোৰ নাট পৰিচালক কি তেওঁৰ অহংকাৰত মত্ত হৈ বেলেগৰ নাটক চাবলৈ নাযায়, তেওঁহে হেনো ভাল নাটক কৰে। আৰে বেয়া হলেওতো ভাল ভাষাৰে নাটকখনৰ কথা কৈ আহিব পাৰা, কোৱাটো দুৱাৰে কথা, মা দেখাৰো দিব নোখোজে। প্ৰায়বোৰ গায়কো একেই, সাহিত্যিকো একেই, আমি আন্দোলনকাৰী, সকলোবোৰ খবৰে আমি ৰাখো। আজি এইখিনি কথা এইখন সভাত নকলোহেঁতেন যদিহে নাটক চিনেমাই জনতাৰ দাবী উত্থাপন কৰিব পাৰিলেহেঁতেন, যদিহে পৰিৱৰ্তনকামী প্ৰতিচ্ছবি নাটকৰ সঘনে দেখা পালোহেঁতেন। নাই, এপাচি শাকত এটা জালুক, অৰ্থাৎ ক'ৰবাত কেনেবাকৈ এখন আৰ্থ ৰাজনৈতিক পৰিৱৰ্তনৰ নাটক হয়। আমি নাটক আৰু সংগীতৰ মানুহক দেখিলেই গম পাওঁ যে কোন কিমান পানীৰ মাছ। আমি জানো এজন নাট্যকাৰ সমাজৰ শিক্ষক, যদি এজন শিক্ষক নাট্যকাৰ হয়, যদি সেই শিক্ষকজন পৰম সুবিধাবাদী হয়, নিজৰ কৰ্তব্যৰ প্ৰতি অৱহেলা কৰা শিক্ষক হয়, হাই খাপৰ শিক্ষক হৈ নিম্ন খাপৰ শিক্ষকৰ লগত উঠা বহা কৰোঁতে লাজ লাগে, ইগত লগা বুলি ভাবে, যদি হাই খাপৰ শিক্ষক হৈ নিম্ন খাপৰ চিফটিং ক্লাছ এটা কৰিবলৈও নাকত লাজ লাগে, আৰু কোনোবাজন যদি হায়াৰ খাপৰ হ'ল তেতিয়া তোৰ কথা বেলেগ। দেখা যায় এইচাম শিক্ষকে স্কুলবিলাকত উদযাপন কৰা তিথি উৎসৱ দিৱস আদি যেনে তেনে চহীটো মাৰি মিতিৰৰ ঘৰলৈ নিজৰ ঘৰলৈ দৌৰ মাৰে, এইবোৰ আমি দেখি আছো। এইচাম শিক্ষক যদি নাট্যকাৰ হয়
তেতিয়া হলে আপোনালোকে বা আমি কিবা ভাল নাটক আশা কৰিব পাৰোনে নোৱাৰো সমাজ সেৱকসকলে আন্দোলনৰ ঠিকাদাৰসকলে নাটক নাট্যকাৰ পৰিচালকসকলে এওঁলোকক দেখা নাপায়নে আৰে চৰকাৰেও এওঁলোকক দেখা নাপায়নে আচলতে এনেকুৱা দিৱসবিলাকত তিনিবাৰ তিনিটা সময়ত পাঞ্চিং মেচিনত আঙুল আঙুলি বহাবলৈ দিব লাগে বাইবৰ অফিচতে আকৌ কি কিমান অৰাজকতা ৰাইজৰ কিমান নগৰ নাকতি লৰ্জৰ সেইবোৰ কি হ'ব অফিচাৰসকল হ'লে চাৰে এঘাৰটা বাৰটা বজাত গৈ অফিচত উপস্থিত হ'লেও একো কথা নাই কাৰো গান্ধাৰ নাই কিন্তু স্কুলৰ শিক্ষকসকল হ'লে নটা বজাত গৈ উপস্থিত হ'ব লাগিব ভাল শিক্ষক হ'লে বেয়া নাপায় আপোনালোকে ভাবিছে যে মই শিক্ষকক আজৰি কিয় কথা কৈ আছো যদি কোনো শিক্ষক হ'লহেঁতেন বেয়া নাপালে হয় অৱশ্যে বেয়া পালে এই অনুগ্ৰহ দত্তক কোনে কৰিব নোৱাৰে আৰু অৱশ্যে ইতিমধ্যে মোক কোনো কোনোৱে বেয়া পাবলৈ আৰম্ভ কৰিছে মোৰ এটা তেল ডিপো আছে তাতো এমুখা জ্বলিছে পঞ্চাছ বিঘা মাটিত মোৰ বাগান আছে বাগানখন বোলে মই ৰাইজৰ টকাৰহে লৈছো তাতো এমুখা জ্বলিছে আৰে দুখন চহৰত দুটাকৈ অট্টালিকা থকাৰ কথা তাতো কিছুমানৰ চকু আৰে চকু চৰহা হাতে মনত ৰখা উচিত যে পেটত গামোচা বান্ধি আন্দোলন কৰিব পৰা নাযায় পেটত ভোক ৰাখি আন্দোলন কৰিব পৰা নাযায় উখনকাৰী মন্ত্ৰী বিধায়কৰ পিছে পিছে যে কিমান নেতা কিমান জনতা দৌৰি আছে সেইসকল ভাল আৰু মোৰ পিছে যে কিমান হাজাৰজন ব্যক্তি দৌৰি আছে সেয়া বেয়া তেতিয়া অনুগ্ৰহ দত্ত বেয়া নিৰ্বাচনৰ আগে আগে মোৰ পিছে কিমান নেতা কিমান জনতা মোৰ পিছে পিছে দৌৰি থাকে সেয়া দৰ্শকে দেখা পায় সেয়া ৰাইজে দেখা পায় তেতিয়া অনুগ্ৰহ দত্ত ভাল আৰু আন্দোলন কৰিলেই অনুগ্ৰহ দত্তই আন্দোলন আৰম্ভ কৰিলেই অনুগ্ৰহ দত্ত বেয়া হে ৰাইজ মই আপোনালোকৰ মাজলৈ আহিছো আমি হাতে হাত ধৰি আমি আগবাঢ়ি যাব লাগিব আমি সমাজৰ হকে দেশৰ হকে নিস্বাৰ্থভাৱে কাম কৰি যাব লাগিব ৰাইজ আহক ওলাই আহক আমি আন্দোলন কৰি যাম আমি দেশৰ বাবে কাম কৰি যাম হয় ৰাইজ আমি আন্দোলন কৰিম আন্দোলন আমি আমি খুবৰ নখোজো।